ADC Sukanya Bora. Sukanya Bora এতিয়া বাহকগৃহত দুটা কইটৰ বাহকগৃহত সিএম ভিজিলেন্স অভিযান চলাইছে তেওঁ সম্পত্তিৰ তালিকা দেখি সকলোৰে চকু কপালত উঠিছে তেওঁৰ বেংক বেলেন্স দেখি এতিয়া সকলোৰে চকু কপালত উঠিছে তেওঁ যিখিনি সামগ্ৰী ব্যৱহাৰ কৰে সেই সামগ্ৰী দেখি এতিয়া সকলোৰে চকু কপালত উঠিছে 2017 চনৰ পৰা চাকৰি জীৱন আৰম্ভ কৰা সুকন্যা বৰাই কেনে ধৰণে দুহাতেৰে ধন চপালে তাৰে এতিয়া প্ৰমাণ দেখিবলৈ পোৱা গৈছে আমি কেইটামান দৃশ্য দেখাম আপোনালোকক ইয়াৰ মাত্ৰ এটা উদাহৰণহে আৰু বহুতো তেওঁৰ এনেকুৱা ধৰণৰ সা সামগ্ৰী আছে যিসমূহ সা সামগ্ৰী তেওঁ বিদেশৰ পৰা ক্ৰয় কৰিছে যাৰ মূল্য লাখৰ ওপৰত আমি এটা এটা সামগ্ৰী আপোনালোকক দেখুৱাম কিন্তু এয়া পুনৰ কৈছোঁ কেইটামান সামগ্ৰীহে দেখুৱাইছোঁ আৰু বহু এনেকুৱা সামগ্ৰী আছে যিসমূহ সামগ্ৰীৰ মূল্য শুনিলে সঁচাকৈ আপুনি অথবাক যিটো পেণ্ট হাউচৰ কথা আমি কৈছোঁ সুকন্যা বৰাৰ সেই পেণ্ট হাউচটোৰ ভিতৰ ভাগ এনেকুৱা ভিতৰ ভাগত দেখিবলৈ পাব আপোনালোকে যে পেণ্ট হাউচটোৰ ভিতৰত এনেধৰণে তাত এয়া খুব সুন্দৰকৈ তাত সজাই পৰাই তোলা হৈছে এয়া বাৰ পেণ্ট হাউচৰ ভিতৰৰ বাৰ এতিয়া এইটো হৈছে এটা অংশহে দেখুৱাইছোঁ আমি পেণ্ট হাউচৰ গোটেই ভিতৰ ভাগ আমি এই মুহূৰ্তত দেখুৱাবলৈ কিছু আমি অপৰাগ কিন্তু তথাপিতো আমি চেষ্টা কৰিম আৰু এটা এই এইটো এটা আন এটা অংশ য'ত খুব সুন্দৰভাৱে ইয়াত চোফা ৰখা হৈছে ইয়াত এক প্ৰকাৰ ক'ব পাৰি বিলাসিতাৰ বাবে ইয়াত আজৰি সময় তেওঁ বহে হয়তো তেওঁ কথা পাতে ইয়াত তেওঁৰ এটা পেণ্ট হাউচ এগৰাকী এডিচি সুকন্যা বৰা যাৰ ঘৰত অভিযান চলাই আছে আৰু আনকি সিএম ভিজিলেন্সৰো এতিয়া চকু কপালত উঠিছে তেওঁ সম্পত্তিৰ তালিকা দেখি আৰু ভিতৰৰ চৰা পেণ্ট হাউচৰ দেখুৱাইছোঁ ইমান দামী দামী যিখিনি সামগ্ৰী তেওঁ আনিছে সেয়া সকলো বাহিৰৰ পৰা আনিছে এয়া এটা অংশ দেখুৱালোঁ আপোনালোকক এইটো আন এটা অংশ আৰু এই পেণ্ট হাউচৰে আন এটা ভাগ য'ত দেখিবলৈ যিখিনি সামগ্ৰী আপোনালোকে দেখিছে এয়া বাহিৰৰ পৰা অনা অৰ্থাৎ বিদেশৰ পৰা ক্ৰয় কৰি অনা সামগ্ৰী আৰু ইয়াৰ মূল্য লাখৰ ওপৰত লাখ টকা কোটি টকা ব্যয় কৰিছে এইসমূহ সামগ্ৰীত এটা এটা লাইট ইম্পৰ্টেড লাইট বাহিৰৰ পৰা আনিছে তেওঁৰ চাকৰিকালৰ কথা আমি কৈছোঁ কম সময় চাকৰি কিন্তু তেওঁ দুহাতেৰে ধন চপাইছে কেনেকৈ চপাইছে ইয়াত যিখন গ্লাছ আছে বাহিৰৰ পৰা অনা এই চফা বাহিৰৰ পৰা অনা ইয়াত যিসমূহ ডেকৰেটিভ যিসমূহ সামগ্ৰী ইয়াত আছে সেই সামগ্ৰীসমূহ কাপ প্লেটৰ পৰা আদি কৰি আমি কৈছোঁ যে তেওঁ যিখিনি বাচন বৰ্তন ব্যৱহাৰ কৰে সেয়াও আনকি বাহিৰৰ পৰা অনা বিদেশৰ পৰা ক্ৰয় কৰা এতিয়া আমি আপোনালোকক দেখুৱাবলৈ লৈছোঁ এটা বিশেষ বস্তু আৰু এই বিশেষ বস্তুটোৱে নিশ্চয় সকলোৰে দৃষ্টি আকৰ্ষণ কৰিব খুব সুন্দৰ এটা লাইট আৰু এই লাইটটো কেনেকৈ লাহে লাহে ফেন হৈ যায় ফেন অৰ্থাৎ এই এটা যি খুব সুন্দৰ এখন ফেন আচলতে এইখন যিখন ব্যৱহাৰ কৰে সুকন্যা বৰাই আৰু সুকন্যা বৰাৰ যিটো পেণ্ট হাউচ সেই পেণ্ট হাউচতে এই ফেনখন আছে আৰু এই ফেনখন আমি কৈছোঁ আপোনালোকক যে এই ফেনখন পুনৰ এবাৰ আমি দেখুৱাইছোঁ এনেধৰণে চাওক লাইট তাৰপিছত লাহে লাহে লাইটটো জ্বলাৰ লগে লগে এখন ফেন হৈ গৈছে ইমান সুন্দৰ আৰু এই সামগ্ৰীসমূহ ক্ৰয় কৰিছে সুকন্যা বৰাই বাহিৰৰ পৰা তেওঁ ইয়াত তেওঁ একো সামগ্ৰীয়ে ক্ৰয় নকৰে তেওঁ সৰু সুৰা বস্তু বাহিৰৰ পৰা ক্ৰয় কৰে বাহিৰ মানে বিদেশৰ পৰা ক্ৰয় কৰে আৰু সকলোবোৰ ইম্পৰ্টেড সামগ্ৰী সকলোৰে দাম লাখৰ ওপৰত তেওঁ কম টকাত একো বস্তুৱে তেওঁ নাই সুকন্যা বৰা যিগৰাকী সুকন্যা বৰাই আমি কৈছোঁৱে যে পিতৃৰ নামত ভূমি ক্ৰয় কৰি নিজৰ নামত উপহাৰ হিচাপে তেওঁ কাগজ পত্ৰ তেনেধৰণে বনাই পেলায় আৰু সেইগৰাকী সুকন্যা বৰাই কিন্তু মুখ খোলা নাছিলে যেতিয়া অভিযান চলাই থকা হৈছে তেতিয়া তেওঁ মুখ খোলা নাছিলে যেতিয়া ধমক দিলে তেতিয়াহে তেওঁ মুখ খুলিলে আৰু যেতিয়া তেওঁ মুখ খুলিলে তেতিয়া তেওঁৰ যে কিমান পৰ্বতসম তেওঁৰ সম্পত্তি সেই সম্পত্তিৰ কথা জানিবলৈ পৰা গৈছে লকাৰ এতিয়াও চাই থকা হৈছে সেই লকাৰত কিমান টকা আছে বেংক একাউণ্টত কিমান টকা আছে কোটিৰো অধিক টকা আছে অৰ্থাৎ বহু কোটি টকা আছে বুলি ইতিমধ্যে কোৱা হৈছে এক কোটিতকৈ অধিক টকা আছে বুলি জানিব পৰা গৈছে আৰু সুকন্যা বৰা সন্দৰ্ভত সকলো আপডেট লাহে লাহে আহি আছে পোহৰলৈ আহি আছে আৰু আমিও আপোনালোকক জনাই যাম কিন্তু তেওঁৰ ভিতৰৰ ভাগত থকা ইয়াত কিছু আংশিক ছবিহে আমি আপোনালোকক দেখুৱালোঁ আৰু বহু সামগ্ৰী আছে সুকন্যা বৰা য'ত ফাইভ ষ্টাৰ হোটেলৰ দৰে ফাইভ ষ্টাৰ হোটেলৰ ভিতৰৰ দৰে যি ব্যয়বহুল বিলাসী জীৱন যাপন কৰাৰ যিসমূহ দৃশ্য যিসমূহ ফটোগ্ৰাফ আমি আপোনালোকক দেখুৱালোঁ সুকন্যা বৰাৰ পেণ্ট হাউচৰ ভিতৰ ভাগ ঠিক তেনেধৰণৰ একে প্ৰায় একে সুকন্যা বৰাৰ পেণ্ট হাউচটোৰ ভিতৰ ভাগ পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এখন ফাইভ ষ্টাৰ হোটেলৰ দৰে সুন্দৰ তাত যিখিনি ডিজাইন কৰা হৈছে যিখিনি ইণ্টেৰিয়ৰ কৰা হৈছে যি লাইট লগোৱা হৈছে যি ফেন লগোৱা হৈছে যি বাচন অনা হৈছে সেই সকলোবোৰ প্ৰায় গতিকে যি পেণ্ট হাউচৰ ভিতৰ ভাগ য'ত ইমান কোটি টকা ব্যয় কৰা হৈছে লগতে এইখিনিতে জনাই থওঁ যে সুকন্যা বৰাৰ সাধাৰণতে বিদেশ ভ্ৰমণতে তেওঁ অত্যাধিক টকা ব্যয় কৰে তাৰ উপৰিও তেওঁ যিবোৰ কাপোৰ পিন্ধে সেয়া এক লাখৰ ওপৰৰ কাপোৰহে পিন্ধে এয়াই হৈছে সুকন্যা বৰাৰ লাইফষ্টাইল